আমি যদি মুক্তিযুদ্ধ করি আমার ক্ষতির কারণে হয়তো আমার ছেলে মেয়ে এফেক্টেড হবে। নমস্কার প্রিয় দর্শক, সকলকে স্বাগতম জানাইছো, মই পার্থ বৰা। প্রিয় দর্শক, সুবুরিয়া বাংলাদেশত এতিয়া উত্তপ্ত পরিস্থিতি, প্রতিবাদ মুখর হয়ে পড়েছে সমগ্র বাংলাদেশ, সর্বত্র মাথু প্রতিবাদ। বিশ্ববিদ্যালয়, মহাবিদ্যালয় আর বিদ্যালয়সমূহ বন্ধ করে দিয়া হয়েছে, প্রধানমন্ত্রী শেখ হাসিনার নির্দেশত বন্ধ করে দিয়া হয়েছে বাংলাদেশ। প্রথমতে এই প্রতিবাদ আরম্ভ হয়েছিল ঢাকা বিশ্ববিদ্যালয়ের পৰা, এতিয়া সম্প্রসারিত হয়েছে সর্বত্র বাংলাদেশ। ছাত্র ছাত্রীসকলে প্রতিবাদ সাব্যস্ত করেছে, তেওঁলোকৰ ওপৰত গুলি চলোৱা হৈছে। প্ৰতিবাদ বন্ধ কৰিবলৈ বা এই অচলা অৱস্থা বন্ধ কৰিবলৈ, স্বাভাৱিক জীৱন যাত্ৰা পুনৰ ঘূৰাই আনিবলৈ বাংলাদেশ প্ৰশাসনে পুলিচ মোতায়েন কৰিছে, আৰু পুলিচে গুলি চলোৱাৰ ফলত এতিয়ালৈকে 32ৰো অধিক ছাত্ৰৰ মৃত্যু হৈছে। কিন্তু প্ৰাসংগিক প্ৰশ্নটো এই মুহূৰ্তত, চুবুৰীয়া বাংলাদেশত ছাত্ৰ ছাত্ৰীসকলে, মূলত ছাত্ৰ ছাত্ৰীসকলে কিয় প্ৰতিবাদ কৰিছে, আৰু এই ছাত্ৰ ছাত্ৰীসকলৰ বিৰুদ্ধাচৰণ কৰি হাতত অস্ত্ৰ উঠাই লৈ শাসক দল আৱামী লীগৰ ছাত্ৰ সংগঠন ছাত্ৰলীগে কিয় আক্ৰমণ কৰিছে প্ৰতিবাদকাৰী? প্ৰিয় দৰ্শক, যি কোটাৰ ব্যৱস্থা, সংৰক্ষণৰ ব্যৱস্থা, বিশেষকৈ চাকৰিত সংৰক্ষণৰ ব্যৱস্থাৰ বিষয়টো, বিশেষকৈ চাকৰিত এটা সংবেদনশীল বিষয়, আৰু এই বিষয়টোৰ বিষয়ে যেতিয়া উত্থাপিত হয় তেতিয়া বিভিন্ন দক্ষিণ পূব এছিয়াৰ বিভিন্ন দেশত এনেধৰণৰ প্ৰতিবাদ পৰিলক্ষিত হয়। মণিপুৰৰ বেলিকাই যেতিয়া এটা বিশেষ সম্প্ৰদায়ক সংৰক্ষণৰ মৰ্যাদা বা অনুসূচিত জনজাতিৰ সংৰক্ষণৰ মৰ্যাদা দিয়াৰ কথা ওলাইছিল, মণিপুৰ জ্বলিছিলে, তীব্ৰ প্ৰতিবাদ হৈছিল, সংঘৰ্ষ হৈছিলে। ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত এই সংৰক্ষণ ব্যৱস্থাৰ নামত প্ৰতিবাদ বিভিন্ন সময়ত সাব্যস্ত হয়। কিন্তু বাংলাদেশৰ এই প্ৰতিবাদ সংৰক্ষণৰ বিৰুদ্ধাচৰণ কৰি, ছাত্ৰ ছাত্ৰীসকল ওলাই আহিছে সংৰক্ষণৰ বিৰুদ্ধাচৰণ কৰি, বিশেষকৈ চৰকাৰী চাকৰিত, চিভিল ছাৰ্ভিচেছত সংৰক্ষণ বাংলাদেশৰ ছাত্ৰ ছাত্ৰীসকলে বা প্ৰতিবাদকাৰী ছাত্ৰ ছাত্ৰীসকলে বিচৰা নাই। এতিয়া প্ৰশ্নটো হয়, বাংলাদেশৰ সংৰক্ষণ ব্যৱস্থা কেনেকুৱা? বাংলাদেশৰ যিসমূহ চৰকাৰী চাকৰি, সেই চৰকাৰী চাকৰিসমূহত প্ৰতি বছৰে, উদাহৰণস্বৰূপে বাংলাদেশত প্ৰায় 30,000 চৰকাৰী চাকৰি ওলায়, আৰু তাৰে প্ৰায় 3,000-4,000 চিভিল ছাৰ্ভিচেছৰ চাকৰি। এই চাকৰিসমূহত আবেদন জনায় প্ৰায় 3,00,000-4,00,000 শিক্ষাৰ্থীয়ে, উপযুক্ত শিক্ষাৰ্থীয়ে, গ্ৰেজুৱেট বা পোষ্ট গ্ৰেজুৱেট শিক্ষাৰ্থীয়ে। কিন্তু এই চৰকাৰী চাকৰিসমূহত বাংলাদেশত 30% সংৰক্ষিত, কাৰ কাৰণে সংৰক্ষিত? স্বাধীনতা সংগ্ৰামীৰ যিসকল পুত্ৰ বা তেওঁলোকৰ পুত্ৰ বা স্বাধীনতা সংগ্ৰামীৰ ডিচেণ্ডেণ্টসকলৰ কাৰণে সংৰক্ষিত 30% চাকৰি, অৰ্থাৎ মুক্তিযোদ্ধাসকলৰ কাৰণে সংৰক্ষিত। বাকী অন্যান্য সংৰক্ষণৰ ব্যৱস্থা আছে, 10% মহিলাৰ কাৰণে সংৰক্ষিত, 1% যিসকল দিব্যাংগ তেওঁলোকৰ কাৰণে সংৰক্ষিত। সৰ্বমুঠ 55% চাকৰি সংৰক্ষিত এনেধৰণৰ বিশেষ ব্যক্তিসকলৰ কাৰণে, বিশেষ আবেদনকাৰীসকলৰ কাৰণে, আৰু 30% সংৰক্ষিত মুক্তিযোদ্ধাসকলৰ কাৰণে। আৰু এই যিসকল প্ৰতিবাদকাৰী ছাত্ৰ ছাত্ৰী, তেওঁলোকে বিচৰা নাই 30% এই যি চাকৰি মুক্তিযোদ্ধাসকলৰ কাৰণে সংৰক্ষিত হৈ থাকক, এই ব্যৱস্থা তেওঁলোকে আঁতৰাটো বিচাৰিছে। এতিয়া মুক্তিযোদ্ধাৰ প্ৰসংগটো উত্থাপন হ'লেও আমি 1971 চনলৈ যাব লাগিব। 1971 চনৰ পূৰ্বে বৰ্তমানৰ বাংলাদেশ ইষ্ট পাকিস্তান আছিলে, পাকিস্তানৰ এক অংশ আছিলে, আৰু পাকিস্তানে নিৰ্যাতন চলোৱাৰ ফলত বা পাকিস্তানে বাংলা ভাষাটো তেওঁলোকক ব্যৱহাৰ কৰিবলৈ নিদিয়াৰ ফলত বা আনুষ্ঠানিকতা প্ৰদান নকৰাৰ ফলত এক বিদ্ৰোহৰ সূত্ৰপাত হৈছিল, যি বিদ্ৰোহৰ সূত্ৰপাতে এক পৃথক দেশৰ দাবীলৈ ৰূপান্তৰ হৈছিলে। 1971 চনত মুক্তিযোদ্ধা নামি পৰিছিল পৃথক এক স্বাধীন ৰাষ্ট্ৰৰ দাবীত, আৰু পাকিস্তানী শাসকে জেনেৰেল ইয়াহিয়া খানৰ নেতৃত্বত এক প্ৰকাৰ সামৰিক অভিযান আৰম্ভ কৰিছিল 1971 চনৰ 25 মাৰ্চ তাৰিখৰ পৰা ইষ্ট পাকিস্তানত, তেতিয়াৰ ইষ্ট পাকিস্তান বৰ্তমান বাংলাদেশত। আৰু তাৰপিছত ভাৰতবৰ্ষই কিন্তু মুক্তিযুঁজাৰুসকলক, মুক্তিবাহিনীক সহায় কৰিছিল, ভাৰতবৰ্ষই বিচাৰিছিলে এখন স্বাধীন বাংলাদেশৰ জন্ম হওক, আৰু বিশেষকৈ মুক্তিযুঁজাৰুসকলক অস্ত্ৰ শস্ত্ৰ দি বা অন্য ধৰণেৰে প্ৰশিক্ষণ ভাৰত চৰকাৰৰ পৃষ্ঠপোষকতাত প্ৰদান কৰা হৈছিলে। আৰু এই যি বাংলাদেশৰ এই যি মুক্তিযুদ্ধ বা বাংলাদেশ লিবাৰেশ্যন ৱাৰ, এই যুদ্ধ ৰূপান্তৰ হৈছিল ভাৰতৰ পাকিস্তানৰ এখন পূৰ্ণ পৰ্যায়ৰ যুদ্ধলৈ 1971 চনত, আৰু ভাৰতীয় সেনাই বাংলাদেশখনক স্বাধীন কৰিবলৈ বলিদান দিছিলে।
পাকিস্তানৰ সৈতে সমুখ সমৰত লিপ্ত হৈছিলে আৰু 1971 চনৰ 26 ডিচেম্বৰ তাৰিখে পাকিস্তানৰ 90,000 সেনাবাহিনীৰ বিষয়া বা জৱানে ঢাকাত সারেন্ডাৰ কৰিছিল আত্মসমৰ্পণ কৰিছিল আৰু সেইদিনাখনেই পৃথক এখন বাংলাদেশ ইষ্ট পাকিস্তানৰ পৰা বাংলাদেশ এখনৰ গঠনৰ পথ প্ৰশস্ত হৈছিলে সমগ্ৰ বিশ্বই বাংলাদেশ নামৰ এখন নতুন ৰাষ্ট্ৰক পাইছিলে আৰু এই বাংলাদেশ গঠনৰ সময় যিসকলে বলিদান দিছিলে প্ৰাণৰ আহুতি দিছিলে যিসকল সেই আন্দোলনত জড়িত হৈ পৰিছিলে মুক্তিযোদ্ধা হৈছিলে যিসকল মুক্তিযোদ্ধা আছিলে তেওঁলোকৰ সতি সন্ততিক চৰকাৰী চাকৰি প্ৰদান কৰিবৰ কাৰণে এই 30% সংৰক্ষণৰ ব্যৱস্থা কৰা হৈছিলে বৰ্তমানৰ প্ৰধানমন্ত্ৰী শেখ হাসিনাৰ পিতৃ বংগবন্ধু শেখ মুজিবুৰ ৰহমান এই যি আন্দোলন পৃথক এখন বাংলাদেশ ৰাষ্ট্ৰৰ আন্দোলন সেই আন্দোলনৰ তেওঁ নেতা আছিল মুৰব্বী আছিলে কিন্তু গোটেই প্ৰায় 71 চনৰ বেছিভাগ সময়ে মাৰ্চৰ পৰা প্ৰায় ডিচেম্বৰ বা 72 জানুৱাৰীলৈকে তেওঁক কিন্তু কৰাচীৰ এখন জেলত বন্দী কৰি থোৱা হৈছিলে তাৰপিছত পাকিস্তান আৰ্মীয়ে আত্মসমৰ্পণ কৰাৰ পিছত তেওঁক কৰাচীৰ জেলৰ পৰা মুক্ত কৰা হৈছিল তাৰপৰা তেওঁক লণ্ডনলৈ প্ৰেৰণ কৰা হৈছিল লণ্ডনৰ পৰা দিল্লীলৈ আহিছিল দিল্লীৰ পৰা তেওঁ বাংলাদেশ গৈছিলে নতুন ৰাষ্ট্ৰখনৰ তেওঁ দায়িত্ব লৈছিল 1975 চনৰ 15 আগষ্ট তাৰিখে তেওঁক হত্যা কৰা হৈছিলে তেওঁৰ মৃত্যু হৈছিলে তেওঁক হত্যা কৰিছিল ষড়যন্ত্ৰমূলকভাৱে বাংলাদেশৰ সেনাবাহিনীৰ বহুকেইজন বিষয়াই ষড়যন্ত্ৰমূলকভাৱে তেওঁৰ সম্পূৰ্ণ পৰিয়াল তেওঁৰ পত্নী তেওঁৰ ভাতৃ ভাতৃপত্নী ইত্যাদি ইত্যাদি পৰিয়ালৰ 18-19 জন লোকক হত্যা কৰিছিল 1975 চনৰ 15 আগষ্ট তাৰিখে তেওঁৰ জীয়ৰী শেখ হাসিনা সেই সময়ত জাৰ্মানীত আছিলে কাৰণে বাচি তেওঁ ৰক্ষা পৰিছিলে আৰু শেখ হাসিনাই বৰ্তমানৰ প্ৰধানমন্ত্ৰী কিন্তু সংৰক্ষণৰ ব্যৱস্থা আঁতৰাব লাগে বুলি ছাত্ৰ ছাত্ৰীসকলে প্ৰতিবাদ কৰিছে মৃত্যু হৈছে ছাত্ৰ ছাত্ৰীসকলৰ আজি তাৰিখত বাংলাদেশ সম্পূৰ্ণৰূপে বন্ধ ঢাকাৰ ট্ৰিবিউনৰ ইণ্টাৰনেট সংস্কৰণ আজি তাৰিখত ভাৰতবৰ্ষত উপলব্ধ হৈ থকা নাই বা ডেইলী ষ্টাৰ নামৰ যিখন আগশাৰীৰ বাংলাদেশৰ বাতৰি কাকত সেইখনো আজি তাৰিখত উপলব্ধ হৈ থকা নাই ইণ্টাৰনেট সম্পূৰ্ণৰূপে বাংলাদেশত ইণ্টাৰনেট বন্ধ আৰু যিসকল ভাৰতীয় বাংলাদেশত আছিল তেওঁলোকে ইতিমধ্যে পলায়ন কৰিছে গতিকে এনেধৰণৰ অচলাৱস্থা কিন্তু আন এক প্ৰাসংগিক প্ৰশ্ন হৈছে এটা শ্লোগানক লৈ প্ৰতিবাদকাৰীয়ে নিজকে ৰাজাকাৰ বুলি পৰিচয় দিছে আৰু এই যি কোটা নিৰ্মূল কৰাৰ যি আন্দোলন এই আন্দোলন ভাৰত বিৰোধী আন্দোলনলৈ ৰূপান্তৰ হৈছে বা বাংলাদেশৰ যিখন জানুৱাৰী 7 তাৰিখে গঠন হৈছিল চৰকাৰ শেখ হাসিনাৰ চৰকাৰ এই চৰকাৰখনক সম্পূৰ্ণৰূপে বিৰুদ্ধাচৰণ কৰা পৰিলক্ষিত হৈছে আন্দোলনকাৰীয়ে আৰু সমান্তৰালকৈ ভাৰত বিৰোধী শ্লোগানো আন্দোলনকাৰীৰ মাজত পৰিলক্ষিত হৈছে এতিয়া ৰাজাকাৰ কোন ৰাজাকাৰ যদি 1950 পাতাৰ আগৰ ইতিহাসৰ পৃষ্ঠা আমি লুটিয়াওঁ ৰাজাকাৰ হৈছে হায়দৰাবাদত যেতিয়া নিজাম ৰজা আছিলে নিজাম ৰজাৰ এক সেনাবাহিনী হোমগাৰ্ড বা তেওঁ ৰজাৰ বা ৰজাৰ পৰিয়ালক সুৰক্ষা প্ৰদান কৰা সেনাবাহিনী কালক্ৰমত ভাৰতৰ যি ভাৰতে যেতিয়া হায়দৰাবাদ দখল কৰিবলৈ পেটেলৰ নিৰ্দেশত ভাৰতীয় সেনাবাহিনী গৈছিল এই সেনাবাহিনীক বিৰুদ্ধাচৰণ কৰিছিলে এই ৰাজাকাৰে সেয়া হায়দৰাবাদৰ বুৰঞ্জী নিজামৰ বুৰঞ্জী কিন্তু বাংলাদেশত ৰাজাকাৰ বুলি ক'লে সেইসকলক বুজোৱা যায় যিসকলে বাংলাদেশৰ মুক্তিযুদ্ধক বিৰুদ্ধাচৰণ কৰিছিল 1971 চনত বা 1971 চনৰ পূৰ্বৰ বছৰকেইটাত অৰ্থাৎ বাংলাদেশত বিশ্বাসঘাতকসকলক দেশৰ বিশ্বাসঘাতকসকলক ক্ৰেইটৰসকলক ৰাজাকাৰ বুলি কোৱা হয় ৰাজাকাৰ বাহিনীয়ে গঠন কৰা হৈছিলে 1971 চনত 1971 চনত বিশেষকৈ মুক্তিযোদ্ধাক বিৰুদ্ধাচৰণ কৰিবলৈ কাৰণ মুক্তিযোদ্ধাৰ হাততো সমৰ সজ্জা উপলব্ধ আছিলে বা বন্দুক উপলব্ধ আছিলে তেওঁলোকেও বন্দুক ব্যৱহাৰ কৰি পাকিস্তান আৰ্মীক আক্ৰমণ কৰিছিলে জেনেৰেল ইয়াইয়া খানৰ নিৰ্দেশত যি সামৰিক অভিযান চলিছিলে মুক্তিযোদ্ধাই হাতত বন্দুক লৈ সেই অভিযানৰ বিৰুদ্ধাচৰণ কৰিছিলে এই মুক্তিযোদ্ধাক বিৰুদ্ধাচৰণ কৰিবলৈ ৰাজাকাৰ গঠন কৰা হৈছিলে জেনেৰেল টিগ্গা খানৰ নেতৃত্বত টিগ্গা খান যথেষ্ট ঘনিষ্ঠ আছিলে জেনেৰেল ইয়াইয়া খানৰ পাকিস্তানৰ মুৰব্বীৰ আৰু সেই ৰাজাকাৰে বিভিন্ন সময়ত বিৰুদ্ধাচৰণ কৰিছিল মুক্তিযোদ্ধাৰ আৰু আজিৰ তাৰিখত ৰাজাকাৰ বুলি ক'লে ৰাজাকাৰ হৈছে একেবাৰে বাংলাদেশৰ অতিকৈ ডেৰগেটৰী শব্দটো হৈছে ৰাজাকাৰ আৰু ৰাজাকাৰসকল সেইসকল যিসকলে দেশৰ সৈতে বিশ্বাসঘাতকতা কৰিছিল মুক্তিযুদ্ধৰ সময়ত দেশৰ সৈতে যিসকলে বিশ্বাসঘাতক কৰিছিল তেওঁলোকক বিগত সময়ত বাংলাদেশত শাস্তি প্ৰদান কৰা হৈছিল বা বংগবন্ধুৰ হত্যাৰ সৈতে ষড়যন্ত্ৰৰ সৈতে যিসকল জড়িত হৈ আছিল পৰৱৰ্তী সময়ত তেওঁলোকক শাস্তি বিহা হৈছিল দীঘলীয়া ট্ৰায়েল হৈছিল তাৰপিছত শাস্তি বিহা হৈছিল কিন্তু প্ৰাসংগিক প্ৰশ্নটো কোটা নিবিচাৰি যিসকলে প্ৰতিবাদ কৰিছে বা ৰাস্তালৈ ওলাই আহিছে তেওঁলোকে নিজকে ৰাজাকাৰ বুলি কিয় ক'বলৈ লৈছে ইয়াৰ বহুকেইটা কাৰণ বহুকেইজন বিশ্লেষকে বিশ্লেষণ কৰিছে প্ৰথম কাৰণটো
বাংলাদেশত 2009 চনৰ পৰাই শেখ হাসিনাৰ চৰকাৰ আৱামী লীগৰ চৰকাৰ শেখ হাসিনা বংগবন্ধুৰ জীয়ৰী আৰু এই যে নিৰ্বাচন অনুষ্ঠিত হয় নিৰ্বাচনত এটা দলেই প্ৰতিদ্বন্দ্বিতা কৰা পৰিলক্ষিত হয় অৰ্থাৎ বেলটৰ যোগেদি তেওঁলোকে বিকল্প দেখা নাপায় বাংলাদেশৰ লোকে বিকল্প তেওঁলোকে পৰিলক্ষিত নকৰে গতিকে গণতান্ত্ৰিক মূল্যবোধৰ প্ৰমূল্যবোধ একেবাৰে নিৰ্মূল হোৱা বুলি এক প্ৰকাৰ বাংলাদেশৰ একাংশ যুৱ প্ৰজন্মৰ প্ৰতিনিধিয়ে ভাবিবলৈ আৰম্ভ কৰিছে সেইকাৰণে তেওঁলোকে ৰাস্তালৈ নামি নিজকে ৰাজাকাৰ বুলি পৰিচয় দিছে তেওঁলোকে কৈছে আমাক ডিক্টেটৰ নালাগে ডিক্টেটৰ পৰিৱৰ্তে ৰাজাকাৰী আমি ৰাজাকাৰী দেশখন শাসন কৰাটো বিচাৰিম এনেধৰণৰ শ্লোগান দিছে কিন্তু ইয়াত আৰু এটা প্ৰাসংগিক প্ৰশ্ন যিসকল বাংলাদেশৰ লোকে প্ৰাণৰ আহুতি দি বা যথেষ্ট কষ্ট স্বীকাৰ কৰি দেশখনক স্বাধীন কৰিলে সেই লোকসকলক কিয় যথাৰ্থ সন্মান প্ৰতিবাদকাৰীয়ে প্ৰদান কৰা নাই 1971 চনত পিছত এওঁলোক জন্ম হোৱাৰ কাৰণে তেওঁলোকে সেই সময়ৰ বাংলাদেশী স্বাধীনতা সংগ্ৰামীসকলৰ বা মুক্তিযুঁজাৰুসকলৰ যি অৱদান সেই অৱদানক উপলব্ধি কৰিব পৰা নাই নেকি নিজকে ৰাজাকাৰ বুলি কৈ এক প্ৰকাৰ তেওঁলোকে অসন্মান প্ৰদৰ্শন কৰিছে সেইসকল লোকক যিসকলৰ বলিদানৰ ফলত স্বাধীন বাংলাদেশৰ জন্ম হৈছিল এতিয়া অসন্মান কিয় কৰিছে বাংলাদেশত আজিৰ তাৰিখত মূল্য বৃদ্ধিয়ে 9.53% স্পৰ্শ কৰিছে বাংলাদেশত বৰ্তমান নিবনুৱাৰ সংখ্যা প্ৰায় 30 লাখ আৰু বাংলাদেশত এক ক্ৰেজ আছে সকলোৱে বিচাৰে চৰকাৰী চাকৰি কাৰণ চৰকাৰী চাকৰি সুৰক্ষিত ভাৰতবৰ্ষতো সকলোৱে চৰকাৰী চাকৰি বিচাৰে গতিকে এক প্ৰকাৰ অচলাৱস্থাৰ সৃষ্টি হোৱাৰ কাৰণ যুৱ প্ৰজন্মৰ মাজত ডিছকণ্টেণ্ট বা যুৱ প্ৰজন্মৰ মাজত এক চৰকাৰৰ প্ৰতি খুব এই অচলাৱস্থাৰ বিভিন্নজনে কাৰণ বুলি ক'ব বিচাৰে কিন্তু আৱামী লীগৰ সমৰ্থকসকলে ক'ব খোজে এই প্ৰতিবাদত সঁচাকৈ ৰাজাকাৰ সোমাই আছে নেকি যি ৰাজাকাৰে এসময়ত পাকিস্তানৰ সমৰ্থন দিছিলে যি পাকিস্তানে সামৰিক অভিযান চলাই 1971 চনত জেনেৰেল ইয়াইয়া খানৰ নেতৃত্বত সামৰিক অভিযান চলাই 30 লক্ষ লোকক হত্যা কৰিছিল সেই পাকিস্তানৰ সমৰ্থন দিছিলে ৰাজাকাৰসকলে ৰাজাকাৰ কাক কোৱা হয় বিশ্বাসঘাতক যিসকলে পাকিস্তানক 1971 চনত সমৰ্থন কৰিছিলে আজিৰ যুৱ প্ৰজন্মই নিজকে ৰাজাকাৰ বুলি কিয় ক'ব বিচাৰিছে এই প্ৰসংগও এই ইয়াৰ সন্দৰ্ভত আৱামী লীগৰ লোকসকলে সেইধৰণে মন্তব্য কৰে যি প্ৰতিবাদ সাব্যস্ত হৈছে সেই প্ৰতিবাদত পুলিচৰ গুলীত সাংবাদিকৰো মৃত্যু হৈছে ছাত্ৰ সমাজৰো মৃত্যু হৈছে বা এই এনেধৰণৰ ঘটনা ঘটিছে শেখ হাসিনাই মন্তব্য কৰিছে তেওঁ কৈছে অপেক্ষা কৰিবলৈ কৈছে শিক্ষাৰ্থীসকলক কৈছে উচ্চ ন্যায়ালয়ৰ যি শুনানি সমাপ্ত হৈছে উচ্চ ন্যায়ালয়ৰ ৰায়দানলৈ তেওঁলোক অপেক্ষা কৰিব লাগে কিন্তু এক প্ৰকাৰ যেন ছাত্ৰ সমাজ অপেক্ষা কৰিবলৈ ৰাজি নহয় তেওঁলোকে মূলত সেই মুক্তিযোদ্ধাসকলৰ যি সংৰক্ষণৰ ব্যৱস্থা সেইটো নিৰ্মূল হোৱাটো বিচাৰিছে প্ৰতিবাদকাৰীসকলে ক'ব খোজে যি প্ৰতিবাদৰ সূত্ৰপাত হৈছিল ঢাকা ইউনিভাৰ্চিটিত সেই ঢাকা বিশ্ববিদ্যালয়তে বঙালী ভাষা বাংলাদেশত ইষ্ট পাকিস্তানত প্ৰতিষ্ঠা কৰিবলৈ ছাত্ৰসকলে প্ৰতিবাদ কৰিছিল মুক্তি বাংলাদেশ লিবাৰেশ্যন ৱাৰৰ সময়ত ঢাকা বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে মুক্তিযোদ্ধাক সমৰ্থন দিছিলে আজি পুনৰ সেই যি সংৰক্ষণৰ ব্যৱস্থা নিৰ্মূল কৰিবলৈ ঢাকা বিশ্ববিদ্যালয়তে আন্দোলন আৰম্ভ হৈছে বিভিন্নজনে বা প্ৰতিবাদকাৰীয়ে ক'ব খোজে এই ব্যৱস্থাৰ যোগেদি আৱামী লীগৰ সমৰ্থকসকলক চৰকাৰী চাকৰি প্ৰদান কৰা হয় অৰ্থাৎ মুক্তিযোদ্ধাৰ নামত সংৰক্ষণৰ ব্যৱস্থা সেইকাৰণে ৰখা হৈছে যাতে শাসক দলৰ সমৰ্থকসকলে চৰকাৰী চাকৰি লাভ কৰিব পাৰে যাৰ ফলশ্ৰুতিত তেওঁলোক ক্ষোভিত হৈছে প্ৰিয় দৰ্শক বাংলাদেশৰ এই অচলাৱস্থাই অনাগত সময়ত কি ৰূপ লয় সেয়া কিন্তু লক্ষণীয় হ'ব বিভিন্নজনে ক'ব খোজে যি এক গণতন্ত্ৰৰ অভাৱ বাংলাদেশত পৰিলক্ষিত হৈছে তাৰেই প্ৰতিফলন এই প্ৰতিবাদত দেখা পোৱা গৈছে ৰাজাকাৰৰ প্ৰসংগটোও টানি অনা হৈছে অনাগত সময়ত গম পোৱা যাব বাংলাদেশে এই প্ৰতিবাদক কেনেদৰে মোকাবিলা কৰে 2018 চনতো অনুৰূপ প্ৰতিবাদ হৈছিল 2018 চনৰ পৰাই এই সংৰক্ষণৰ ব্যৱস্থা নিৰ্মূল হোৱাটো একাংশ ছাত্ৰ সমাজে বাংলাদেশৰ ছাত্ৰ সমাজে বিচাৰে কিন্তু চৰকাৰে কি সিদ্ধান্ত ল'ব সঁচাকৈয়ে চৰকাৰে বাংলাদেশত মুক্তিযোদ্ধাৰ যি 30% সংৰক্ষণৰ ব্যৱস্থা সেই ব্যৱস্থা নিৰ্মূল কৰিবনে শেখ হাসিনা চৰকাৰে এই এক আজিৰ তাৰিখত ডাঙৰ প্ৰশ্ন আৰু তাৰ সমান্তৰালকৈ এই আন্দোলনৰ যোগেদি বাংলাদেশত যি ভাৰত বিৰোধী এক ছেণ্টিমেণ্ট জাগ্ৰত হৈছে ইয়াক মুখীমূৰ কেনেকৈ কৰিব বাংলাদেশৰ বৰ্তমানৰ চৰকাৰখনে বাংলাদেশৰ সৈতে ভাৰতবৰ্ষৰ মৈত্ৰী সম্পৰ্ক 2021 চনত পৰিলক্ষিত হৈছিল ঢাকাত যেতিয়া বাংলাদেশ আৰু পাকিস্তানৰ মাজত T20ৰ এখন খেল অনুষ্ঠিত হৈছিল সেই খেলখনত পাকিস্তানী ক্ৰিকেট দলটোক জাতীয় দলক
বাংলাদেশৰ সমৰ্থকসকলে চিয়াৰ কৰিছিল তেওঁলোকে বাংলাদেশতে পাকিস্তানী ক্ৰিকেট দলটোক সমৰ্থন দিছিলে আৰু কিছুদিনৰ আগতে যেতিয়া ভাৰতবৰ্ষ বিশ্বকাপত হাৰিছিলে বিশ্বকাপত পৰাজিত হৈছিলে আহমেদাবাদত ভাৰতবৰ্ষ ভাৰতীয় দলটো পৰাজিত হৈছিলে ওৱান ডে ইণ্টাৰনেশ্যনেলৰ বিশ্বকাপৰ চূড়ান্ত খেলখনত তেতিয়াও বাংলাদেশত একাংশ লোকে চেলিব্ৰেট কৰা বা উদযাপন কৰা পৰিলক্ষিত হৈছিল আৰু এই যে প্ৰতিবাদ এই প্ৰতিবাদতো ভাৰতক ভাৰতৰ সামগ্ৰী বিসৰ্জন দিয়াৰো এক বিভিন্ন সময়ত শ্লোগান বিভিন্নজনে দিয়া পৰিলক্ষিত হৈছে বাংলাদেশত একাংশই ভাৱে শেখ হাসিনাৰ চৰকাৰখনক ভাৰতবৰ্ষই সমৰ্থন দি পুনৰ জয়ী কৰাইছে গণতন্ত্ৰ বা ওৱান পাৰ্টি ছিষ্টেম আজিৰ তাৰিখত বাংলাদেশত পৰিলক্ষিত হৈছে সেই ওৱান পাৰ্টি ছিষ্টেম বাংলাদেশত বাহাল ৰখাৰ আঁৰত ভাৰতবৰ্ষ আছে বুলি একাংশই ষড়যন্ত্ৰমূলক ভাৰতবৰ্ষভাৱে ভাৰতবৰ্ষ আছে বুলি একাংশই ভাবিবলৈ ধৰিছে যি চিন্তাৰ প্ৰতিফলন বাংলাদেশৰ ৰাজপথত পৰিলক্ষিত হৈছে অনাগত সময়ত বাংলাদেশৰ এই যি অচলাৱস্থা কেনেদৰে নিৰ্মূল হয় সেয়া লক্ষণীয় হ'ব তাৰ সমান্তৰালকৈ ভাৰত বিৰোধী যি চেণ্টিমেণ্ট গ্ৰ' কৰি উঠিছে বা পৰিলক্ষিত হৈছে ছাত্ৰ একাংশ ছাত্ৰ সমাজৰ মাজত এই চেণ্টিমেণ্ট বাংলাদেশৰ শাসকে কেনেদৰে নিৰ্মূল কৰে সেয়াও অনাগত সময়ত গম পোৱা যাব প্ৰিয় দৰ্শকে এই বিশ্লেষণ কেনে পালে আমাক জনাব মন্তব্য কৰিব চুবুৰীয়াৰ ৰাজ্য দেশখনত এনেধৰণৰ এক উত্তাল প্ৰতিবাদ এটা এই প্ৰতিবাদে ভাৰতবৰ্ষক কেনেকৈ প্ৰভাৱিত কৰিব এই সন্দৰ্ভত আপোনালোকৰ কিবা মন্তব্য থাকিলে জনাব প্ৰত্যুত্তৰ দিব আৰু এই বিশ্লেষণ কেনে পালে জনাব সমান্তৰালকৈ অনাগত সময়ত কেনেধৰণৰ বিশ্লেষণ আমাৰ পৰা বিচাৰে আমাক জনাব দেশ বিশ্ব ৰাজ্যৰ সকলো বাতৰিৰ কাৰণে চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট ধন্যবাদ